Hello everyone, মই অন্যটা ভিডিওলৈ সকলোকে স্বাগতম জানাইছো আশা কৰো সকলো যেন ভালে আছে আৰু আজি ভাবিছো মাছ ভাপত দি বনাম আৰু লগতে কঠালৰ পিঠাও বনাম কেনে ধৰণে বনাও দেখোঁ ভিডিওটো হেক লাগে চাই থাকিব আৰু আজি আনিলে বাগাজ আৰু এখিনি এতিয়া কাটি মেলি লম আৰু বাগাজ যিহতে দিয়ে মই খাই বহুত ভাল পাওঁ লাগিলে মাছ দিয়ে বনাওক বা খাৰ বনাওক আচাৰ তেনেকুৱাবোৰ খাই ভাল লাগে বাগাজৰ আৰু এতিয়া ভাবিছোঁ আচাৰো থ'ম লগতে বাগাজৰ খাৰো বনাব পাৰে আৰু এতিয়া এইখিনি কাটি মেলি লওঁ আৰু এতিয়া কাটিছোঁ আচাৰৰ কাৰণে আচাৰখিনি একেবাৰে চিম্পুলকৈ বনাম আৰু এনেধৰণে কাটি ল'লোঁ আচাৰৰ কাৰণে এতিয়া বাঁহৰ গাছখিনি কাটি ল'লোঁ এতিয়া ভৰাই দিছোঁ ইয়াত দি দিছোঁ নিমখ আৰু ভোট জলকীয়া পেষ্ট আৰু এতিয়া দি দিছোঁ মিঠাতেল আৰু এইখিনি এনেধৰণে বনাই ভৰাই থৈ দিম আৰু ইয়াত একো নিদিওঁ আৰু আগতো বনোৱা আছিলে সেইখিনিও ওপৰতে দি দিলোঁ আৰু এতিয়া এইখিনি আৰু এটা টেমাত ভৰাই দিছোঁ ইয়াত পানী দি থৈ দিম আৰু এয়া বাঁহৰ গাজৰ এইখিনি বনোৱা হৈ গ'ল আৰু গাজৰখিনি কৰি মেলি হৈ গ'ল আৰু এতিয়া ভাবিছোঁ মাছখিনি বনাই লওঁ আৰু কেনেধৰণে বনাওঁ চাই থাকিব তিয়াই থৈছিলোঁ সৰিয়হ আৰু শুকান জলকীয়া এইখিনি পেষ্ট বনাই লওঁ আৰু ইয়াতে এতিয়া পিঁয়াজ দি দিছোঁ এইখিনিও পেষ্ট বনাই ল'ম আৰু এইফালে লৈ লৈছোঁ মাছখিনি মান ধনিয়া আৰু সৰিয়হ পেষ্টখিনি এতিয়া দি দিছোঁ সৰিয়হৰ পেষ্টখিনি লগতে দি দিম মান ধনিয়াখিনি দিলে ফ্লেভাৰটো বহুত ধুনীয়া আহে আৰু গোন্ধটো বহুত ভাল লাগে আৰু এতিয়া দি দিছোঁ হালধি গুড়ি আৰু সোৱাদ অনুসৰি নিমখ দি দিছোঁ এতিয়া মিঠাতেল এতিয়া ইয়াত দি দিম নহৰু পেষ্ট আৰু এইখিনি ভালদৰে মিক্স কৰি ল'ম মই এইখিনি কেক টিন এটা আছিলে তাতে দি দিছোঁ আৰু 10 মিনিটমান এইখিনি এনেধৰণে থৈ দিম আৰু এতিয়া কেৰাহীখনত পানী দি দিছোঁ আৰু লগতে ষ্টেন এটাও দি দিছোঁ তাৰ ওপৰতে এয়া কেক টিনটো দি দিছোঁ আৰু ঢাকনখনো মাৰি দিলোঁ এইখিনি প্ৰায় 25 মিনিটমান লাগিব হ'বলৈ আৰু এয়া ভাপত দিয়া মাছ ৰেডি হৈ গ'ল এদিন এনেধৰণে বনাই খাই চাব বহুত ভাল লাগে খাই এনেধৰণে আমাৰ ঘৰত চবেই ভাল পায় খায় আৰু প্ৰায় আমাৰ ঘৰত ভাপত দিয়া মাছ খোৱাই হয় এদিন বনাই খাই চাবা এনেধৰণে আৰু এতিয়া বনাব লৈছোঁ কঁঠালৰ পিঠা এয়া চাউলখিনি তিয়াই থৈছিলোঁ আৰু এতিয়া চাউলৰ পেষ্টখিনি বনাই ল'লোঁ লগতে কঁঠালৰ এইখিনিও পেষ্ট বনাই ল'ম গুড় দি দিছোঁ এতিয়া ইয়াত দি দিম চফ চাউলৰ পেষ্টখিনিৰ লগত কঁঠালৰ পেষ্টখিনি এতিয়া মিক্স কৰি দিম আৰু সোৱাদ অনুসৰি নিমখ দি দিছোঁ লগতে দি দিছোঁ অকণমান বেকিং পাউডাৰ আৰু এতিয়া এইখিনি ভালদৰে মিক্স কৰি ল'ম তেলখিনি গৰম হৈ গ'ল আৰু এতিয়া এটা এটাকৈ পিঠা দি যাম এইখিনি ভালদৰে ফ্ৰাই কৰি ল'ম আৰু আজি ইভিনিঙত খাবলৈ কাৰণে এয়া পিঠা বনালোঁ চাহৰ লগত খাই বহুত ভাল লাগে আৰু এইখিনি এয়াও ফ্ৰাই কৰাও হৈ গ'ল আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব লগতে লাইক শ্বেয়াৰো কৰি দিব আৰু যিসকলে ইউটিউবত চাই আছে ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে ফেচবুকত চাই আছে প্লিজ ফ'ল' কৰি দিব এতিয়ালৈ বাই